নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনাৰ খৰতকীয়াকৈ ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মিনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। চ' বন্ধু বান্ধৱীসকল, অইল ইণ্ডিয়া লিমিটেডত যোৱা ছেপ্টেম্বৰ মাহত মুকলি হোৱা বহুকেইটা ভাল ভাল পোষ্টৰ ৰিজাল্টবোৰ ঘোষণা কৰিছে। চ' আপোনালোকে যদি সেই পোষ্টবোৰত এপ্লাই কৰিছিলে তেনেহ'লে ৰিজাল্টবোৰ চাব পাৰিব। চ' আপোনালোকে সেই বিষয়ে ভিডিঅ'টো জনাই দিবলৈ যত্ন কৰিম। চ' তাৰ আগতে যদিহে আপোনালোকে চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ নতুন চৰকাৰ গঠন হৈছে আৰু আমি সকলোৱে গম পাওঁ যে ৰিক্ৰুইটমেণ্ট ৰিলেটেড বহুত ভেকেঞ্চি ওলাব। চ' ইনফৰ্মেশ্যনৰ পাই থাকিবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। চ' বলৰ পৰা আমি নটিচখন চাই লওঁ। চ' বন্ধু বান্ধৱীসকল, এইখন হ'ল ৰিজাল্টৰ কাৰণে অহা নটিচটো। ইয়াত আছিলে টোটেল 36টা অপাৰেটৰৰ পোষ্ট আছিলে। অপাৰেটৰ 1 HMV মানে হেভি মটৰ ভেহিকলৰ কাৰণে 37টা অপাৰেটৰৰ পোষ্ট আছিলে আৰু এই পোষ্টবোৰ যোৱা 2020ৰ ছেপ্টেম্বৰ মাহত মুকলি হৈছিলে। চ' সেই পোষ্টবোৰৰ ৰিজাল্টবোৰ ঘোষণা কৰিছে। চ' ইয়াৰ কাৰণে যিটো পৰীক্ষা হৈছিলে ৰিটেন পৰীক্ষা আৰু হেভি ভেহিকল ড্ৰাইভিং টেষ্টৰ পৰীক্ষা হৈছিলে। চ' বন্ধু বান্ধৱীসকল, এইখন হ'ল ৰিজাল্টৰ নটিফিকেশ্যন। এই ৰিজাল্টখনত যিসকল কেণ্ডিডেটে এপিয়াৰ হৈছিলে তেওঁলোকৰ যিসকল ছিলেক্টেড হ'ল তেওঁলোকৰ ৰোল নম্বৰবোৰ আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰবোৰ উল্লেখ কৰিছে। যদি আপুনি এই পৰীক্ষাটোত এপিয়াৰ হৈছিলে আৰু যদি আপোনাৰ কোনো বন্ধুৱে এপিয়াৰ হৈছিলে তেওঁলোকৰ লগতো শ্বেয়াৰ কৰি দিব পাৰে আৰু আপোনালোকে নিজৰ ৰোল নম্বৰবোৰ মিলাই চাব পাৰিব যদি আপোনালোকে ছিলেক্টেড হৈছে নে নাই। চ' বন্ধুসকল, এই নটিচখনৰ বিষয়ে ইমানখিনি আছিলে আপোনালোকৰ লগত আলোচনা কৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। চ' আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আপোনালোকৰ থেংক ইউ, ধন্যবাদ।